Hey dosto, welcome back to my second channel Dimpu's Blog. Moi aso Thailandor Pattayat. Ei prithibit enekua keikhon mane shohor ase jibilak shohorot manu onle enjoy karone ahe club, night party, mosti aro tene ehon shohoror major sokolotkoi famous eikhon shohor. This is Pattaya. Aro America to ase Las Vegas. Etia ami gari rokhi asu hagoror paroloike joar karone mane. Gari mane jeep awa. Aro ei video to alap GoPro re banaisu aro kiba en pabo to ahi gol amar gari 604. So ini bilang kusir local transport ya. Dengan kiri boleh buat tempo boleh apunya kau bawa ya. Tempo noy song theo boleh buat song theo. Song mana duta? Song mana duta? Theo mana? Ro mana? Duta tar mana heya sih. To welcome to Pattaya, one of the most happiness happening enjoyable city in the world. Ini hagoror patate diptut goi phale ekhon skuti bharat lom robo he ar skuti oto dure nali iat tole keneke solai jama kote goi lo ola bagot goi hagoror par ase eneka ami eti ekhini khoskari jabo lagibo ekhon gari tar pora nahi aru rasta par karone douribo lagi karon iar sokoloi enjoy thake na hoy to ei bilak so bar club hoy rati ei bilak open hoy rati ar mohimai belek mane pura drishyo holoni hoy jay ei je to rasta mane olob agot ase walking street boli hoy ei sobse famous eta rasta iate ei bilak kahe kahe sokolo bar night club ei bilak sao s Fair night club, koko, gogo, bar, ini bilang sobi atas sih. Mana Pattaya seorang kanat, dek bi dekor mana, tourism, ini bilang kalau kau nyahe no, tetu hok, ya koko, gogo, bar, ini bilang yang mana main nyari. Ikon dunia di not noy rati he, rati baru tapi pasar pisau deh open noy niki. Oh, to ikon dunia mau dekam rati ya, ini nih, ini baru. Dosta menor, ya, kami hagoro deku ya, hagoro parot. So this is Pattaya Walking Street. Ei rasta tor mohima bohut to to rati he oi sob mohima light set jolai pura ekdom rongi birongi hoi jai. Aru itia, itia normal rasta aru itia. Ya agore hena ke kuli bine, ami hagor pam jahas pam puri bodam. Chalo. Aru portaman jitu dibot gue su he itu nama sih kolan orang pasir. Tiga kati bolagi boy. Jago tiga tiapa heram. To ya speedboat lole deso no kalau ikin tuh dangau jahas sih sorkari jahas tapi basi. Itu isto kati hoy. Nuda tiket itu isto kati isto kamane. Ini amat tare isa bot hotu to kaman hoboru. Ini dibot lole ke juara karone hena kau peri. Kintu apunu jadi speedboat atau jago kude, tak tolap dam tu besi. So, bahut ta horut dangor deep ase aru deep bilak or pare ei bilak beach bahut popular hoy pura safa pani hokolo iat mane jahajot eneke ahe ei beach bilakot enjoy karone olap olap Thailand den lagise ne poribesh tu আৰু এতিয়া আমি ফাস্ট এখন বাইক ভাড়াত লৈ ললো 200 টকা তো আমি যেটো ডিপট আহি পালো এই ডিপটো টোটেল 10টা মান বিচ আছে তো বাইক মেইন মানে বাইক এখন সবে বাইক লৈছে চাওক আৰু বেছি হেলমেট টেলমেট তো দরকার নাই দেখো নেতে নাই দে কই ললো বাইক ভাড়াত এইখন বাইক আমাৰ মজা আৰু ফাস্ট বাইকখন পার্ক কৰি কিবা এটা খাইলো তাৰ পিছত হ'ব এই বিলাকে খাব লাগিব আৰু ফলমূল তাৰ পিছত এই আৰু ফ্রেঞ্চ ফ্রাইজ এই বিলাক তো ইয়াত মানে অলপ দালি ভাত চালি ভাত কমে পাবো ইয়াত সবেই বিলাকে মাছ মাংসর আইটেম সি ফুড ঠাগরর মাছ মাছ মসলি সব এনেকুৱাই এই বিলাকে খাই জীবন ধারণ করি আছো আর খাস নারিকল এটা খাইলো আর তার পিছত বয়লার পুরা আর এই ভাত পাই ইয়াত এনেকুৱা ভাত আর কিবা কিনা আর ইয়াত কোনো মানুহে হাতেরে না খায় ভাত হক কিবা হক সব মানে সামুসেরে এইভাবে ময়ো আর সামুসেরে খাইছো দে আর মূল লগর এটা বস্তু আছে রূপ GoPro tu mana fitting korar karone dekhai disu to ei jitu bostu ase ei bostu to moi pithit pin dilom karon tu hei nai na mor helmet nai na bike hei ho to sao ke dal pin dilulu haro etia ei camera tu iya tenake fitting kori jua hobo to logai lulu mor GoPro tu haro etia jitu deep phagorar major ei deep tu ami scooty re khurim to apuni ek second bhalke loilo to ready hok aro cholo dai moja lagsi মানে এটা সৰু দ্বীপ পাহাৰ প্ৰথমতে আপুনি মাজলৈ গলে দ্বীপটো অখ হৈ যাব কাৰণ পাহাৰ না আৰু নামি আহিব এনেকুৱা টাইপ এই আগত যাওঁ এই ফালে উঠাই দিব লাগিব
ঠিকই আছিল না শর্ট টু গোপ্রো রে কোট বান্ধি লৈছো সব না আর ইয়ার পড়া সাউক দিস ইজ থাইল্যান্ড সম্পূর্ণ এটু বিচ পুরা নীলা পানি সাফা পানি মানুহে গা ধুই আছে এই উপরত উড়ি আছে প্যারাসুট ইমান ধুনিয়া হয় পাতায়াখন তো গম পালে পাতায়াখন অনলি নাইট ক্লাবৰ কাৰণে ফেমাস নহয় নাইট ক্লাবৰ কাৰণেও ফেমাস অল অভাৰ দ্য ৱৰ্ল্ড কিন্তু তাৰ লগতে বিউটিৰ কাৰণেও চাওক বিউটি উপভোগ আৰু এই ছোৱালীজনীয়ে অকলে অকলে বিউটি উপভোগ কৰি আছে চাওক আপুনি পেৰাচুটত এনেকৈ উঠিব পাৰে মাত্ৰ পাহাৰৰ একদম ওপৰত যাব লাগিব ওপৰৰ পৰা তললৈকে লৈ আহিব তলৰ পৰা ওপৰত নিয়ে নাজানো কেনেকৈ যাম একবাৰ দি উঠিছোঁ দেখক আমাৰ কক্ৰাজাৰতো আছে এইটো জানেই থাইলেণ্ডৰ এনেকৈ স্কুটি চলাই চলাই আগৰ পিনে চাওক সাগৰ মই কৈছোঁ না দ্বীপটোৰ মাজৰ পিনে অস পাহাৰ না আপুনি যিমানে কাষলৈ আহিব সিমানে নামি আহিব লাগিব তো নামি থাকিলে গম পাব সাগৰত আপুনি গাড়ী নমাই দিব গাড়ী নমাই নিদিয়ে কিন্তু সাগৰ পাব এইয়া আগত সাগৰ মানে সেইটো এটা বীচ হয় সাগৰৰ সাগৰৰ পাৰ হয় এনেকুৱাই হয় বীচটো অনলি টুৰিজিমৰ কাৰণে চলে এই বীচটো অনলি টুৰিজিম ইয়াত বেলেগ একোৱেই নাই মানে সেইটো দ্বীপটোত আৰু তো যিকোনো ৰাস্তা এটাৰে আপুনি চিধা আহি থাকক সাগৰৰ পাৰ পাবই এতিয়া এটা সাগৰৰ পাৰ পালোঁ আমি অলপ ইয়াতে গাটো ধুই লওঁ নেকি ভাল লাগিছে ইয়াতে গাটো ধুই লোৱা একদম সাগৰৰ একদম এতালৈকে লৈ যাওঁ ৰহ প্ৰথমতে তাৰপাছত চাই লওঁ ইয়াত নাই নাই ইয়াত স্কুটি থ'ব নোৱাৰা মস্ত ৰ'দ স্কুটি চুটি হিলে যাব মানে মানে একদম বেগ ৰ'দ তো আগত চাই গছৰ চাৰ কাষত স্কুটিখন থৈ দিওঁ তাৰপিছত আমি অলপ আগত আপোনালোকক চিক্ৰেট বীচ টাইপৰ এইটো এটা দেখাবলৈ যাম অলপ তে চাই আহোঁ বীচটো গা ধুই আহোঁ কেনেকুৱা এই থাইলেণ্ড এনেকৈ পাব আপুনি থাইলেণ্ডত এইটো মোৰ অন হৈ আছে তো বেংকক পাটায়া আৰু ফুকেট ফুকেট বাৰু এইবাৰ যোৱা নহ'ল পিছত কেতিয়াবা যাম এয়ে হৈছে থাইলেণ্ড চক আৰু ইয়াৰ এটা মন্দিৰো আছে এইটো তো এনে একবার আইসো যেতিয়া সাগরের পর একবার গা তো ধুইলাম দিয়ে ইয়াতে নাকি সকলে গা ধুই আছে দেখো থাইলেণ্ডের পানিত প্রথমবারের কারণে এই পানিখিনি ইয়াৰে হ'লেও মই গোপ্ৰটো এনেকৈ হাতত মান হেৰি কৰি লৈছোঁ কাৰণ হাতত দিব লাগিব না দিছ ইজ বীচ তো টোটেল দহটা বাৰটামান বীচ আছে এটাত সাঁতুৰিলোঁ এতিয়া আগত গৈ আছোঁ আৰু ইয়াৰ পৰা নজাৰাটো চাওক সেইফালে হৈছে সেইখন চব পাটায়া চহৰ আৰু ইয়াৰ পৰা এনেকুৱা নজাৰা তো আমি বেলেগ এটা সাগৰৰ পাৰ বিচাৰোঁ আৰু বীচ তেতিয়ালৈকে এটা ড্ৰোন শ্বট চাওক এইটো এইটো দ্বীপতে আইলেণ্ডতে আমি ঘূৰি আছোঁ ওপৰৰ পৰা চাওক এইটো আইলেণ্ড সাগৰৰ মাজত দিছ ইজ থাইলেণ্ড আৰু ইয়াত কুকুৰ বহুত আছে দে আমাৰ ভাৰতৰ দৰে এইটো কুকুৰে খেলি আছে পানীত চাওক ইয়াৰ লগত ফটো চটো মানুহ মানুহ মাৰি আছে ফ্ৰেণ্ডলি হয় কুকুৰবিলাক তো ইয়াৰ পাব্লিক কুকুৰ আৰু কাৰো কুকুৰ নহয় আমাৰ ৰাস্তাত কুকুৰ থাকে তেনেকুৱা কি ধুনীয়াকে সিহঁত সাগৰত আছে সকলোৱে ফটো তুলি আছে চাওক ছেভেনৰ পৰা ভাল দিছে আৰু সাগৰখন বাদ দিলে নেচাৰেল বিউটিটো ইয়াৰ তামাম হয় চাওক পাহাৰ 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 সাগৰ এইবিলাক ঠাইত মানুহ নাহি আৰু ক'ত আহিব আৰু দ্বীপটোৰ মাজত পুৰা অলপ সৰু চহৰ টাইপৰো এইখন আছে এতিয়া ক'ত যাওঁ ৰাস্তা চাস্তাও ট্ৰেক্টৰো চলে আমাৰ দৰে ট্ৰেক্টৰ নহয় এইখন অলপ বেলেগ টাইপৰ ট্ৰেক্টৰ ফৰ্ডৰ ট্ৰেক্টৰ চলে বেছিভাগ ট্ৰেক্টৰ ফৰ্ড কোম্পানীত দেখিছোঁ আৰু এইফালেৰে যাওঁ সৰু সৰু গলি মহল্লা এইবিলাক চব হোটেল ক্লাব পাব বাৰ চব এইবিলাকে আৰু ইয়াত মানে মানুহ থাকে তো এনেকৈ খলান আইলেণ্ডক আমি টাটা বাই বাই দিবলৈ গৈ আছোঁ মানে এতিয়া যাওঁ আৰু ঘৰত বহুত চালোঁ বীচ দুটা তিনিটা বীচ আপোনালোকক দেখালোঁ তো এনেকুৱাকৈ
থাইলেণ্ডত আহিলে আপোনালোকে এই আইলেণ্ডত আহিব পাৰে মই দেখালোঁ আৰু ইয়াত স্কুটাৰ লৈ পিনে স্কুটি লৈ পিনে ফুৰিব পাৰে এনেকুৱা সাতটা টোটেল বিচ আছে দাদাই ক'লে সাতটা ন আৰু অহা টাইমত এটা বহুত ডাঙৰ প্ৰব্লেম হ'ল আমি জংগলৰ মাজত সোমাই গ'লোঁ বহুত ডাঙৰটো দ্বীপটো মানে এইবিলাক কিবা সৰু ভয়ো লাগে এইবিলাক এৰিয়াত 72-77ৰ মাজেৰে সোমাই গ'লোঁ কেনেকুৱা এৰিয়া পাইছোঁ চাওক কিন্তু চিধাই গৈ আছিলোঁ ৰাস্তাটো ভাল কাৰণে কিন্তু আগত চাগে একো নাই মানে আমি যিখন জাহাজত যাম গুচি সেইখন 5টা বজাত আছে যদি সেইখন জাহাজ মিছ কৰি দিওঁ বহুত টকাৰে স্পীড বোট ল'ব লাগিব এনেতো জাহাজত 20 টকা মাত্ৰ তো সেইবাবে জলদি এই গলি মহল্লা মাখানৰ পৰা ওলাব পাৰিলে হ'ল কেনেকুৱা ঠাই ঠাইবিলাক চাফা কিন্তু ৰাস্তাৰ একো মানে সেয়ে নাই কিছুমান ৰাস্তা সৰু কিছুমান ডাঙৰ আৰু আৰু ইয়াত সকলোৱে স্কুটিয়ে চলায় বাইক দেখা নাপায় স্কুটিয়ে দেখা পায় স্কুটিটো হেলমেট চেলমেট একো নিপিন্ধে বহি পেলাই যা চলাই লৈ এখন স্কুটিয়ে ভালেই তো স্কুটিখন মালিকক দি দিলোঁ যাৰ মালিক স্কুটিখনত তেল আমি ভৰাব নালাগে তেওঁলোকে ভৰাই দিয়ে 300 টকামান লয় 300 বাটমান লয় একদিনৰ কাৰণে যিমান ঘূৰে যিমান তেল পূৰা তেওঁলোকৰ ইচ্ছাৰ ইচ্ছা আৰু 1 ঘণ্টা লাগে সেইটো আইলেণ্ডৰ পৰা তালৈকে যোৱাৰ কাৰণে ৱাও পাই গ'লো পাটায়া লাইট চাইট জ্বলিব এতিয়া ফাৰ্ষ্ট হৈ হৈছে পাটায়া আহক আপোনালোকে ইয়াত জাষ্ট এনজয়ৰ কাৰণে বেলেগ এখন দুনিয়া চাবৰ কাৰণে যে কি কি হ'ব পাৰে এইখন দুনিয়াটো মই চব এক্সপ্লেইন কৰিব নোৱাৰোঁ দিয়কচোন এতিয়া পাই গ'লোঁ এয়া পাটায়া লেখা আছে পাটায়া চিটি মস্ত ডাঙৰকৈ লাহে লাহে এনেকৈ পাটায়াত সন্ধিয়া নামিল লাহে লাহে এনেকৈ পাটায়াত সন্ধিয়া নামিল এয়া সব মানুহবিলাক ওলাই আহিব আৰু লাহে লাহে আৰু কাৰণ ৰাতি হ'লে পাটায়াখন জাগে মানে জাগি উঠে আৰু মোৰ পিছত যি লিখা আছে ৱাকিং ষ্ট্ৰীট এইটোৱে ৱাকিং ষ্ট্ৰীট যাৰ কথা মই কৈছিলোঁ ভিডিঅ'টো আৰম্ভণিতো এই ষ্ট্ৰীটটোৰ কাৰণেই মানুহ মানে ইয়াত আহে পাটায়াত আহে ইয়াৰ ভিতৰত এতিয়া কি হয় সেইটো বাৰু পিছত দেখাম পিছত মানে নাইট লাইফৰ এটা ভিডিঅ' দিম মই থাইলেণ্ড নাইট লাইফ বেংকক পাটায়া চব মিলাই পিনে নাইট লাইফৰ ওপৰত ভিডিঅ'টো নেক্সট ভিডিঅ'ত চাব